মেঘালয়ত 30 অক্টোবৰত হ'বলগীয়া উপনিৰ্বাচনৰ বাবে টুংগত উঠিছে 47 নং ৰাজাৱালা বিধানসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ। অসম মেঘালয় সীমান্তৰ ৰাজাৱালাত এনপিপি দলৰ বিশাল নিৰ্বাচনী সভা। পুৰাণ ভাইটবাৰী বিএনএ মডেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজিত নিৰ্বাচনী সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী কনৰাড সাংমাৰ। এনপিপি দলৰ প্ৰাৰ্থী আব্দুছ ছালেহৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। নির্বাচনী সভাত বহুকেইজন এনপিপি দলৰ নেতাৰ লগতে উপস্থিত থাকে ফুলবাৰীৰ বিধায়ক ৰহিবুল ইছলাম। এপিনে নির্বাচনী সভাত অংশগ্ৰহণ কৰি কংগ্ৰেছক তীব্ৰ সমালোচনা কৰে মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মেঘালয়ত 30 অক্টোবৰত হ'বলগীয়া উপনিৰ্বাচনৰ বাবে এতিয়া তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ। 47 নং ৰাজাৱালা বিধানসভা সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰত এইদৰে মেঘালয়ৰ মুখ্যমন্ত্ৰীগৰাকীক দেখিবলৈ পোৱা গ'ল নিৰ্বাচনী প্ৰচাৰ চলোৱা। অসম মেঘালয় সীমান্তৰ ৰাজাৱালাত এনপিপি দলে এই বিশাল নিৰ্বাচনী সভা আয়োজন কৰে। পুৰাণ ভাইটবাৰী বিএনএ মডেল উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আয়োজন কৰা হয় এই নিৰ্বাচনী সভা, য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে এনপিপি দলৰ প্ৰাৰ্থী আব্দুছ ছালেহৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলায়। मुझे पूरा विश्वास है कि सिर्फ राजाबाला कॉन्स्टिट्यूंसी नहीं लेकिन मोपलांग और मोरंगकरेंग कॉन्स्टिट्यूंसी जहां पे बाय इलेक्शन चल रहे हैं और 30 तारीख को इलेक्शन पोलिंग होगा, 2 तारीख को रिजल्ट होगा। मुझे पूरा विश्वास है कि राजाबाला में हम लोग बहुत भारी बहुमत से, बहुत हाई मार्जिन से हम लोग ये इलेक्शन जीतेंगे और बाकी जो दो खासी हिल्स में कॉन्स्टिट्यूंसीज हैं उनमें भी मुझे पूरा विश्वास है कि एनपीपी विल विन बोथ दोस कॉन्स्टिट्यूंसीज आल्सो। নমস্কার, ইয়া চিটি 18 ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজমুখী। প্ৰথমটো খবৰ ফিলবাৰীৰ। শিক্ষয়িত্ৰী অপমানক লৈ ফিলবাৰীত এখন বিশাল ৰাজহুৱা সভা অনুষ্ঠিত হ'ল ঠিকে, কিন্তু কোনো ধৰণৰ গ্ৰহণযোগ্য মীমাংসাত উপনীত হ'ব নোৱাৰিলে সভাত উপস্থিত শিক্ষক শিক্ষয়িত্ৰী তথা শিক্ষাৰ্থী তথা দলীয় নেতা প্ৰশাসনৰ লোকো উপস্থিত থকা সভাখনত শিক্ষয়িত্ৰীগৰাকীক শিক্ষাৰ্থীয়ে আঁঠু ল'বলৈ বাধ্য কৰোৱা ঘটনাটো সন্দৰ্ভত সৃষ্টি হয় তীব্ৰ বাক বিতণ্ড। নিউজ 18 এই ভয়ংকৰ কাণ্ড পোহৰলৈ অনাৰ পিছতে আজি অনুষ্ঠিত কৰা হৈছিল এই ৰাজহুৱা সভাখন, কিন্তু সভাখনত শিক্ষয়িত্ৰীগৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতি। সভাখনত বিদ্যালয়খনে লোৱা মাচুল সন্দৰ্ভতো আলোচনা হয়। প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুই পক্ষই বুজাবুজিলৈ আহে যদিও দোষী ছাত্ৰ নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি, যিটো কথা একাংশ লোকৰ মনত সৃষ্টি কৰিছে তীব্ৰ অসন্তুষ্টি। নিশ্চিত ৰূপতে খবৰটোৱে এতিয়া ছ'চিয়েল মিডিয়া উৰফে সংবাদ মাধ্যমতো যথেষ্ট খলকনি তুলিছে। শিক্ষয়িত্ৰী এগৰাকীয়ে আঁঠু লৈছিল ছাত্ৰ ছাত্ৰীৰ ওচৰত, সেই ঘটনাক লৈহে দিয়া হৈছিল এই সভাখন, কিন্তু সভাখনত নমনীয় স্থিতি গ্ৰহণ কৰিলে সভাৰ লোকসকলে বা কৰ্তৃপক্ষ। শিক্ষয়িত্ৰী অপমানক লৈ ফিলবাৰীত এখন ৰাজহুৱা বিশাল সভা আয়োজন কৰা হ'ল ঠিকে, কিন্তু কোনো ধৰণৰ গ্ৰহণযোগ্য মীমাংসাত উপনীতই হ'ব নোৱাৰিলে সভাত উপস্থিত থকা শিক্ষক শিক্ষাৰ্থী তথা দলীয় নেতাসকলে। প্ৰশাসনৰ লোকো উপস্থিত আছিল সভাখনত। শিক্ষাৰ্থীৰ সন্মুখত শিক্ষয়িত্ৰীগৰাকীয়ে আঁঠু ল'বলৈ বাধ্য কৰোৱা এই ঘটনাটো সন্দৰ্ভত তীব্ৰ বাক বিতণ্ডাৰ সৃষ্টি হৈছিল, যিটো নিউজ 18 আহি আনিছিল পোহৰলৈ। আৰু তাৰ পাছতে অনুষ্ঠিত হৈছিল ৰাজহুৱা সভাখন, কিন্তু সভাখনত শিক্ষয়িত্ৰীগৰাকীক অপমান কৰাৰ ঘটনাৰ পৰিৱৰ্তে সভাৰ সভাপতি কোন হ'ব তাক লৈহে কিছু সময় ধৰি সৃষ্টি হয় এক বিশৃংখল পৰিস্থিতিৰ। সভাখনত বিদ্যালয়খনে লোৱা মাচুল সন্দৰ্ভতো আলোচনা হয়। প্ৰায় 3 ঘণ্টা ধৰি চলা এই সভাত দুয়োপক্ষই বুজাবুজিলৈ ঠিকেই আহে, কিন্তু দোষী ছাত্ৰ নেতা সন্দৰ্ভত গ্ৰহণ কৰে নমনীয় স্থিতি, যিটো কথাই একাংশ লোকৰ মনত এতিয়া সৃষ্টি কৰিছে তীব্ৰ অসন্তুষ্টিৰ। মূল বিষয়বস্তুটোৱে হ'ল আচলতে সভাপতি আসনখনক লৈ। সভাপতি আসনখনক লৈ মূল কথাটো হৈছে যে ৰাইজে বিচাৰিছিলে যে ৰাইজৰ মাজ, যিহেতু ৰাজহুৱা সভা, সেইবাবে ৰাইজৰ মাজৰ পৰা কোনোবা এগৰাকী সভাপতি হওক, আৰু তাৰ বাবে ফিলবাৰী হাইস্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক জ্যেষ্ঠ ব্যক্তি দ্ৰোণচাৰিঙা ফুকন ছাৰৰ নামটো ৰাইজৰ ফালৰ পৰা প্ৰস্তাৱ কৰিছিলে, কিন্তু ফিলবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং বডি আছিলে, এতিয়া নতুনকৈ যে আমাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল হ'ল তাৰ গভৰ্ণিং বডি এতিয়ালৈকে গঠন হোৱাই নাই, কিন্তু
ভেলবাৰী কনিষ্ঠ মহাবিদ্যালয়ৰ গভৰ্ণিং কমিটিৰ যিগৰাকী প্ৰেচিডেণ্ট সভাপতি তেখেতে তাৰমানে আজি সভাখন সভাপতিত্ব কৰিমেই বুলি তেখেতে আকুৰ গোচকে ধৰিছে আৰু ৰাইজে প্ৰস্তাৱ কৰা মতেও তেওঁ মানি নলয় আৰু যেতিয়া পূৰ্ণ সংখ্যা ফুকন ছাৰক ৰাইজে সভাপতি পাতিব বিচাৰিলে তেতিয়া তেখেতে মানে মঞ্চ এৰি পিনে তেওঁ গুচি গৈছে। তাৰপৰা যি কি নহওক ৰাইজে অৱশেষত তেখেতক তেখেতে যেতিয়া আকুৰ গোচকে লাগিলে ৰাইজে মানি ল'লে ঠিক আছে আপুনিয়ে কৰক আমি সকলোৱে সুমীমাংসা বিচাৰিছোঁ। কিন্তু সভাপতি হৈয়ে এনেকুৱা ধৰণৰ কিছুমান তেওঁ ৰুলিং দিলে যিখিনি ৰুলিঙক লৈ পিনে ৰাইজ আকৌ বিতুষ্ট হৈ পৰিছিলে। আমি বিচাৰোঁ এটা সুমীমাংসাহে হ'ব লাগে। সংগঠনবিলাকক